লাভ করে যাও ভাবিছিল পরীক্ষা নিদো বলি এতিয়া দেখুন দিবলৈ মন গৈছে প্রেমত পৰিছটো প্রেমৰ কাজ কৰি এইবোৰ এজন কিবা এটা কৰো কৰো স্পীড এটা আহে তাৰমানে প্ৰণৱে তাইক চোৱা চিতা কৰিবৰ বাবে খুন্দা লগাব নে সিহঁত প্ৰাইভেট ডিটেক্টিভ কি কোৱা মতে মানুহকেইটা বোলে তাৰ বিশ্বাস তেনেকুৱা মানুহৰ লগত তাৰ সম্পৰ্ক হ'ল কেনেকৈ তুমিও যে কিছুমান কাম কৰা আৰু দেই তাইক যদি সিকিউৰিটি দৰকাৰ হৈছে তেনেহ'লে পুলিচৰ পৰা বিচাৰা প্ৰণৱক তুমি সিকিউৰিটি গাৰ্ড বিচাৰিব লাগে নে সি তোমাৰ কাষৰ পৰা আঁতৰি গ'ল চাগৈ অকল মোৰ কাষৰ পৰাই নহয় গোটেই পৃথিৱীখনৰ পৰাই আঁতৰি গ'ল থেংক গড সি যে পৰি বুঝাই দিছো যে শ্যামনে কোর্টত কেস এটা কাম করে আছে সেই কেসটোর কাম শেষ হলে তাই কোর্ট এ দিব মই কোর্ট নেরো দেই অলপ দিনের কারণে লিভ লওয়া তো বেলেগ কথা কিন্তু মই কোর্ট কিয় এরিম পাপা মতে তো এইটো কেসের কাম আধাতে এৰি দিব লাগে কি কিন্তু মই পাপা কৈছো যে শ্যামনে এই কেসটোর কাম আধাতে এৰি দিব নোৱাৰে কারণ এইটো কেস আধাতে এৰিলে প্রবলেম হব কি প্রবলেম হব পয়সার লোকসান হব তাই কবি তাই যিমান লস হয় মই দি দিম কথা হল নেকি মই কেবল টকার কারণে প্র্যাকটিস করা নাই নহয় কোনোবা কলেই বুলিয়ে মই আধাতে কেসটো এৰি দিম নে তাকেইটো এতিয়া কি করা যায় কৰিবলৈ কি আছে মই মোৰ কাম কৰি যাম নহয় মানে তোমার পাপায়ো যদি বাহিৰলৈ যাবলৈ মানা কৰিছে তেন্তে মোৰ পাপার কথাত ভেজা দি তুমি তোমার পাপার মতে কাম কৰিবলৈ চেষ্টা নকৰিবা মই মোৰ পাপাক মনাব পাৰিম তুমি মাত্র তোমার পাপাক বুজোৱা মহা মুশকিল মানে এনেকুৱা এটা কথাত লাগিব মানে কথা মানে এইটোতো একেবাৰে অদৰকাৰী কথা মোক কেনেকুৱা সময়ত এটা অদৰকাৰী কথা কৈ আমনি নকৰিবা আয়ুষ মইনো তোমাক ক'ত আমনি কৰিলো মা আৰু পাপাইহে হেয়া মই জানো নহয় এইবোৰ সব তোমাৰ মাৰাই পাপাক মটিভেট কৰিছে দেউচাকি উলিয়ালে বোৱাৰীৰ কিবা এটা নতুন নিয়ম তোমাৰ মাৰাই মোক ঘৰৰ চাৰিবেৰৰ মাজত ৰাখিব পাৰিলে শান্তি পায় ডাক্তৰে মোক ৰেষ্ট কৰিবলৈ কোৱা বাবে মই কিন্তু কোৰ্টৰ পৰা ছুটি নলওঁ হ'ব বাবা হ'ব এতিয়া মুখখন ফুলোৱাটো বন্ধ কৰা মানুহ বাহিৰলৈ গ'লে ভাল মনেৰে ওলাই যাব লাগে আহা মানুহ দুটাৰ লগত কথা পাতিছিলো কোন মানুহ এই যে আমাৰ চামনৰ কাৰণে যে মানুহ লাগিব বুলি কৈছে দুজন মানুহ মই ঠিক কৰিছো ভাল মানুহ সদ্যহতে নালাগে ৰবচোন বাইদেউৰাও দেখোন মনা কৰিছে মইতো মানুহ দুজনক এডভান্স দি দিলো আপুনি কোৱাৰ কাৰণে মই কামটো আৰ্জেণ্টলি কৰি পেলাম আৰু সিহঁতে ক'ত এডভান্স ঘূৰাই দিব বাইদেউৰাই ঠিকেই কৈছে মই আচলতে মিছাকে ভয় খাইছিলো শ্যামনকতো কোনেও ট্ৰিটনিং দিয়া নাই মই অলপ বেছিকেই চিন্তা কৰিলো নেকি এডভান্সৰ টকাখিনি এনেই যাব যেনহে পাওঁ ক'লে যাব আৰু দিয়া কি কৰিবা উপায় নাই মোৰ এটা অহেতুক ভয়ৰ কাৰণে ফাইন বহিলো বুলি ধৰি ল'ব লাগিব আৰু মই বাৰু সিহঁতক টকাখিনি বিচাৰিম পৰাপক্ষত ৰিটাৰ্ণ ল'বলৈ চেষ্টা কৰিম কিন্তু দিলেতো আৰু উপায় নাই আমাৰ এওঁ কিন্তু এডভান্স দিয়াৰ কথা নক'বা হ'ব বাৰু নকওঁ মোৰ মনত কি যে ভাববোৰ সোমাল মই নিজেই লাজ পাইছো জানানে কি খাবা খোৱা না জাষ্ট এ কাপ অফ কফি আৰু কিবা এটা খোৱা তোমাৰ ভোক লগা নাই নাই এতিয়া মোৰ খাবলৈ মন যোৱা নাই তোমাক আজি কিবা টেনচনত থকা যেন লাগিছে কিয় পৰীক্ষা আহি পালে পঢ়া শুনা হোৱাই নাই কিবা চিন্তাহে লাগিছে তোমাৰ পঢ়াত মই বাধা হোৱা নাইতো মোৰ কাৰণে যদি পঢ়া ক্ষতি হৈছে কোৱা তেতিয়া কি তুমি মোৰ জীৱনৰ পৰা আঁতৰি যাবা নেকি অলপ দিনৰ কাৰণে তোমাক লগ নোপোৱাকৈ থাকিব পাৰিম তোমাৰ ভালৰ কাৰণে মই সেইখিনি চেক্ৰিফাইচ কৰিব পাৰিম
দুটা কফি আৰু দুটা ঠকলা। এই বছৰটো মোৰ বৰ খেলি মেলিতে পাৰ হ'ল। পঢ়া শুনা বা নিজৰ কথা ভাবিবলৈ সময় নহ'ল। মোৰো এই বছৰটো বৰ বেয়া চলিছে। মই মানে ইমান বেয়াকৈ ফচি গ'লো নহয়। কিহত ফচিছা তুমি? সেইবোৰ তুমি জানিব নালাগে দিয়া। সব এফালৰ পৰা চিজিল কৰি আনিছিলো। এতিয়া মানে অকণমান লেঠা এটা লাগি আছে। এই লেঠাটো মাৰি ল'ব পাৰিলে। তোমাৰ লেঠাটো কি মোক কোৱাচোন, মই কিজানি কিবা হেল্প কৰিব পাৰোঁ। এইবোৰ মোৰ বিজনেছৰ কথা, তুমি কি পাত্তা পাবা? মোক তেনেকৈ আণ্ডাৰ এষ্টিমেট নকৰিবা দেই। ময়ো বিজনেছমেনৰে ছোৱালী, মই জন্মৰে পৰা বিজনেছ দেখি আহিছোঁ। তুমি তোমাৰ পৰীক্ষা আৰু পঢ়া শুনাৰ কথা চিন্তা কৰা। মোৰ জামেলাত সোমাই তুমি মূৰ গৰম কৰিব নালাগে। তুমি যদি মোক জনাব নোখোজা তেন্তে মই জোৰ কৰি জানিব নোখোজো। মই ভাবিছিলোঁ মই যদি কিবা হেল্প কৰিব পাৰোঁ তাত আপত্তি কি? তোমাৰ বিজনেছ কি প্ৰবাল? তুমি কি বিজনেছ কৰা মই আজিলৈকে সোধাই নাই চোৱাচোন। তুমি অকলে কৰা নে আন কোনোবা আছে? মোৰ লগত দুজন বন্ধু আছে। আমাৰ ফেমিলি বেকগ্ৰাউণ্ড সিমান এটা হাইফাই নহয়। দেউতাৰ এটা সাধাৰণ চাকৰি আছিলে, গতিকে নিজাকৈ ব্যৱসায় কৰিবলৈ কেপিটেল নাই। সেইকাৰণে বন্ধু দুটাৰ লগত দেউতাৰ ওপৰত নিৰ্ভৰ কৰাতকৈ নিজে এষ্টাব্লিছ হোৱাৰ যে চেষ্টা কৰিছা বৰ ভাল কাম কৰিছা। বাই দা ৱে, তোমাৰ দেউতাৰ যে বিজনেছ আছে বুলি কৈছা, কি বিজনেছ কৰে তেখেতে? পাপাৰ নাই কি বিজনেছ মানে? চন্দ্ৰমোহন চলিহাৰ নাম শুনিছা? শুনিছো, কিয় নুশুনিম? তেওঁ মোৰ পাপা। এইখন চহৰত এনেকুৱা এটা বিজনেছ নাই যিটো বিজনেছ মোৰ পাপাই কৰা নাই বা ইনভেষ্ট কৰা নাই। তাৰমানে তুমি চিএমচিৰ ছোৱালী? মানুহে মোৰ পাপাক চিএমচি বুলি কয়। এটা মাফিয়া মাফিয়া লগা নাম CMC। ও মাই গড, তুমি CMC ছোৱালী বুলি মোক ইমান দিনে কোৱা নাই কিয়? মোৰ ঘৰৰ কথা ওলোৱাই নাই। ঘৰৰ কথা ওলালেতো নিশ্চয় ক'লোহেঁতেন। তোমাৰোতো ঘৰৰ কথা মই নাজানো। ও চন্দ্ৰা, তুমি CMCৰ ছোৱালী বুলি মই একেবাৰে কল্পনা কৰিব পৰা নাছিলো। কথাটো আগতে গম পোৱা হ'লে মোৰ লগত প্ৰেম নকৰিলাহেঁতেন। মই কিজানি তোমাৰ ওচৰেই নাচাপিলোহেঁতেন। ক'ত CMC আৰু ক'ত মই? প্লিজ প্ৰবাল, এই CMC শব্দটো মোৰ আগত উচ্চাৰণ কৰি নাথাকিবা। মই পাপাৰ নামটো CMC বুলি শুনি বৰ বেয়া পাওঁ। তোমাৰ কফি ঠাণ্ডা হ'ব, খোৱা। তুমি যি খাৰহে কথা শুনালা, মোৰ গোটেই গায়ে গৰম হ'ল। কফি গুলি মাৰা। মই ইমানকো গৰম কথা শুনোৱা নাই প্ৰবাল। মোৰ পাপা বিখ্যাত ব্যৱসায়ী হ'ব পাৰে, তেওঁৰ অগাধ ধন সম্পত্তি থাকিব পাৰে, কিন্তু মই সেইবোৰৰ পৰা বহুত আঁতৰ। অভিজাত্যৰ পৰা আঁতৰি থাকিব বিচৰা মই এজনী সাধাৰণ ছোৱালী, আৰু সেই সাধাৰণ ছোৱালীজনীহে তোমাৰ প্ৰেমত পৰিছে, চন্দ্ৰমোহন চলিহা জীয়েক নহয়। মানে কৰাৰ কথা ভাবিছোহে, তাৰে কথা পাতিবলৈ মানুহ এজন অহাৰ কথা। সেইখন বিক্ৰী কৰিব নালাগে দেই। মানুহ এজনৰ লগত কথা পতা হৈ গৈছে ইতিমধ্যে। নাই নাই, সেইখন নেবেচিবা দেই। মোৰ ইমান ভাল লাগে ৰেষ্টুৰেণ্টখন, ইহঁতক এয়াৰপৰ্টৰ পৰা আনিবলৈ গ'লে সেইখনত বহি কিমান ভাল পাওঁ মই। মানুহজনে এডভান্সটো ঘূৰাই নিদিয়ে বিন্দু। বাদ দিয়া, যি গ'ল যাওক, সেইবোৰত আৰু লাগি নাথাকিবা। এমাউণ্টটো বেছি, আমাৰ বহুত লষ্ট হৈ যাব। ক'ৰ পৰা আনি আৰু মিলাই দিম আৰু। মুঠতে বাইদেউৰে কথাটো গম নাপালেই হ'ল। সিজন মানুহো আজি অহাৰ কথা, মানে আমি ৰেষ্টুৰেণ্ট বিক্ৰী কৰিব খোজা মানুহজনে আজি চেক দিবলৈ আহে। সন্ধিয়া মাতি দিয়া, মোৰ চেম্বাৰ এটা মেটা নে ৰেষ্টুৰেণ্টত লগ কৰিম। আপুনি যলৈকে মাতিবলৈ কয় ৰেষ্টুৰেণ্টতে আহিবলৈ ক'বা, ময়ো লাষ্টবাৰৰ কাৰণে তাৰ পৰা গৈ আহিম। তালৈ যাব নালাগে নেকি? বিক্ৰী হোৱা বস্তুটোনো আকৌ কিয় চাবলৈ যাব লাগে? হয় নেকি? হ'ব তেন্তে, ইয়ালৈকে মাতিবা। কাক মতাৰ কথা চলিছে প্ৰণৱ? কোনোবা আলহী আহিব নেকি? আমাৰ আলহী আৰু সৌৰ ঘৰৰ মানুহ আহিলেহে হ'ব। আৰুনো কোন আহিব? যি আহে তোমাৰ ওচৰলৈ এটা এটা কেছ লৈ আহে। জীয়েৰা ঘৰৰ মানুহৰতো এইখন ঘৰত পদাৰ্পণ নহয়েই।
মোৰ ফালৰ এটা দুটা মানুহ আহি থাকে কাৰণে ঘৰখন ঘৰ বুলিব পৰা হৈ আছে নে কি কওঁ প্ৰণৱ আলহী বেছি নাহে কাৰণে এইটো আলহী পাৰ্মানেণ্টলি থাকিয়ে লৈছো তুমি আলহী নহয় দিয়াহে আমাৰ ছোৱালী দুজনকৈ তুমি বেছিহে ঘৰৰ মানুহ তুমি সন্ধিয়া কাক মতৰ কথা কৈছা বিজনেছৰ মানুহ এজন আমি এয়াৰপোৰ্টৰ ওচৰৰ ৰেষ্টুৰেণ্টখন বিক্ৰী কৰিলো যে সেই মানুহজন বিক্ৰী কৰিলো মানে সেইখন কেতিয়া বিক্ৰী কৰিলা মানে কৰাৰ কথা ভাবিছোহে তাৰে কথা পাতিবলৈ মানুহ এজন অহাৰ কথা সেইখন বিক্ৰী কৰিব নালাগে দেই মানুহ এজনৰ লগত কথা পতা হৈ গৈছে ইতিমধ্যে নাই নাই সেইখন নেবেচিবা দেই মোৰ ইমান ভাল লাগে ৰেষ্টুৰেণ্টখন ইহঁতক এয়াৰপোৰ্টৰ পৰা আনিবলৈ গ'লে সেইখনত বহি কিমান ভাল পাওঁ মই কিন্তু সেইখনে লষ্ট কৰি আছে বহুত লোকচান বন্ধ কৰি এনেই থৈ লাগিলে মাইনা যৌতুকত দি দিম কিন্তু বিক্ৰী নকৰিম হ'ব প্ৰণৱ এই বিষয়ে আমি পিছত ভালদৰে কথা পাতিম কথা পাতিবলৈ একো নাই মুঠতে সেই ৰেষ্টুৰেণ্টখন মোৰ কাৰণে ৰাখি থওঁ প্ৰণৱ তেওঁ বিচৰা নাই যেতিয়া আৰু তোৰ উপায় নাই হা কি কৰি আছা একো নাই আহা এতিয়া কোৱা তোমাৰ কেনে চেক আপ এটা কৰাই আহিছো ডক্টৰে সকলো ঠিক আছে বুলিয়ে কৈছে বাকী আৰু চব ভগৱানৰে হাতত সকলোবোৰ ভাল হ'ব দিয়া বাৰু কোৱাচোন তোমাৰ খবৰ কোৱা মোক কলেজ কেনেকুৱা চলিছে এক্সামৰ ফৰ্ম ফিল আপ হৈ গ'ল এতিয়া এক্সামৰ প্ৰিপেৰেশ্যন চলি আছে মোৰতো এনেকুৱা লাগিছে যে এটা পৰীক্ষা ময়ো দিবলৈ গৈ আছো তোমাকনো কি ক'ম চন্দ্ৰা মাক হোৱাটো এটা বৰ বেলেগ ধৰণৰ অনুভৱ জানা অবু তোমাক মোৰ এটা কথা ক'ব লগা আছে কোৱাচোন মানে একেবাৰে পাৰ্চনেল কথা তুমি কিন্তু কাৰো লগত শ্বেয়াৰ কৰিব নোৱাৰিবা দাদাকো ক'ব নোৱাৰিবা ইমান চিক্ৰেট কথা যেতিয়া কথাটো নিশ্চয় অলপ গহীন হ'ব এনেও তোমাৰ ধৰণ কৰণবোৰ এইকেইদিন অলপ বেলেগ বেলেগ দেখিছোঁ বাৰু কি কোৱা সঁচাকৈ মই কিবা বেলেগ হৈছোঁ নি মোৰ আইডিয়াটো কাৰেক্ট হয়নে নহয় সেইটো কোৱা কোৱা না মই কি বেলেগ হৈছোঁ প্লিজ কোৱাচোন কোৱা মোৰ কি চেঞ্জ হৈছে এই ধৰা জোখতকৈ অলপ বেছি ফূৰ্তি দেখিছোঁ মুখত এটা গান গুণগুণাই থকা শুনিছোঁ আৰু যে প্ৰেম হ'লে এনেকুৱা হয় নেকি তাৰমানে মোৰ ধাৰণাটো সঁচা তোমাকতো কম বুলিয়ে আহিছোঁ মোৰ ল'ৰা এটা ভাল লাগিল প্ৰথমে বন্ধু তাৰপাছৰখিনি নকলেও গম পাইছোঁ দিয়া অবু তুমি কিন্তু কথাটো ঘৰক আকৌ নক'বা হা এইটোতো একো বেয়া কথা নহয় তুমি নিজৰ কাৰণে ল'ৰা চুজ কৰিছা ভালহে কথা তোমাৰ দাদা বা পাপাই তোমাৰ কাৰণে ল'ৰা বিচাৰিব নালাগে হ'লেও দাদাহঁতে গম পালে লাজ নালাগিব নেকি কথাবোৰ চবৰে লগত অ'পেন হোৱাটো ভাল চন্দ্ৰা তুমি যদি ভাল ল'ৰা এটা চইচ কৰিছা তেন্তে তাত চবৰে ছাপোৰ্ট থাকিব বিৰাট ভাল ল'ৰা নিজাকৈ বিজনেছ কৰি এষ্টাব্লিছ হ'বলৈ বহুত কষ্ট কৰিছে আৰু সফলো হৈছে সৰু ল'ৰা ইয়াৰে নে ইয়াৰে তাক দেখিলে তোমাৰো পচন্দ হ'ব অ ৰ'বা তোমাক তাৰ ফটো এখন দেখুৱাওঁ কিমান দূৰ আগবাঢ়িছে চন্দ্ৰা তাৰ লগত তোমাৰ ৰিলেশ্যন কিমান দূৰ আগবাঢ়িছে চন্দ্ৰা আমাৰ মাজত অন্তৰৰ আদান প্ৰদান হৈছে আৰু ইটোৱে আনটোক একচেপ্ট কৰিছোঁ এই ল'ৰাটোৰ লগত তুমি সম্পৰ্ক বাদ দিব লাগিব এতিয়া মোৰ টেনচন হৈছে এই চলি থকা কেছটোক লৈ যদি হাৰি যাবলৈ হয় তেন্তে মোৰ চব বৰবাদ হৈ যাব তাই যদি এইবিলাক কথা গম পায় তাইতো তোক একেচাতে এৰি দিব তেতিয়া তই কি কৰিবি এইবিলাক কথা ভাবিলে মাথাই কাম নকৰা হৈ যায় জাননে আমাৰ মাজত অন্তৰৰ আদান প্ৰদান হৈছে আৰু ইটোৱে আনটোক একচেপ্ট কৰিছোঁ এই ল'ৰাটোৰ লগত তুমি সম্পৰ্ক বাদ দিব লাগিব চন্দ্ৰা তাৰ লগত তোমাৰ সম্পৰ্ক অসম্ভৱ সঁচাকৈ অসম্ভৱ কথা আছে এই অসম্ভৱটো কেনেকৈ মোৰ ক্ষেত্ৰত সঁচা হৈ গ'ল মই একো পাত্তাই নাপালোঁ তোৰ লাগ ভাল সেইকাৰণে চি এম চি জীয়েকৰ নিচিনা ছোৱালী এজনী আহি তোৰ লগত নিজে লগ লাগিছে এতিয়া মোৰ টেনচন হৈছে এই চলি থকা কেছটোক লৈ যদি হাৰি যাবলৈ হয়
তেন্তে মোৰ সব বৰবাদ হৈ যাব তাই যদি এইবিলা কথা গম পায় তাইটো তোক একেসাথে এৰি দিব তেতিয়া তই কি কৰিবি এইবিলা কথা ভাবিলে মাথায় কাম নকৰা হৈ যায় জাননে কি যে জামিলাত পৰিলো মই আগতে কৈছিলো যে মানুহবিলাক অলপ চাই চিতি ল'ব লাগে যাৰে তাৰ ওপৰত হাত দিলে খুচিবই লাগিব এই বুঢ়াটো যে ইমান ডেঞ্জাৰাছ হ'ব কোনে জানিছিল দেখাত ইমান চিধা চাধা মানুহটো যে এনেকুৱা চাল খেলি পুলিচক ধৰাই দিব কোনে ভাবিছিল এতিয়া হোৱাবোৰ হৈ গ'ল তই কেছটোৰ পৰা এতিয়া বাচিব পাৰিবি নে নাই সেইটো ক ভাবিছিলো অপজিট উকিলজনীক অলপ টকা ধৰাই দি বুঢ়াৰ ফালে কেছটো ঢিলা কৰি কিন্তু ফাল্টু উকিলজনীক লৰচৰে কৰিব পৰা নাই টকা লোন নথকা সেইজনী কোন ওলালো নতুন উকিল এজনী কিবা এছ চৌধুৰী কোন বাপেকৰ জীয়েক জানো টকা হাতত ঘুজি দিব বিচাৰিলেও নলয় তোৰ দিন এফালে ভাল গৈছে যদিও এফালেদি বেয়া চি এম চিৰ জীয়েকে মোক এৰি দিলে কিন্তু মই মৰি যাম ভাই ইমান ডাঙৰ খেপ এটা হাতত পাই হেৰুৱালে বেয়া কথা হ'ব চি এম চি যোৱাই হ'ব পাৰিলে তোৰ আৰু কি চিন্তা বিশ্বাস কৰ সেইবোৰ ধান্দা মোৰ একদম নাছিল ছোৱালীজনীক দেখি সঁচাকৈ মই প্ৰেমত পৰি গ'লো তাই যে চি এম চিৰ জীয়েক সেই কথা মই জনাই নাছিলো এতিয়া জনাৰ পাছতো একো লোকচান হোৱা নাই লোকচান হোৱা নাই কিন্তু মোৰ সব কথা জানি গ'লে লোকচান হ'ব ভাই তেন্তে এতিয়া কি কৰিবি তাই বেলেগৰ পৰা জনাৰ আগতে তই নিজে কৈ দে নহ'লে তাই যদি তোক সঁচাকৈ ভাল পায় তেন্তে তোক মাফ কৰি দিব পাৰে সিদিনা কম বুলি উলিয়াইছিলোৱে কিন্তু জিভাৰ আগত আহি কথাটো ৰৈ গ'ল ক'বই নোৱাৰিলো কিয় ক'ব নোৱাৰা বৌ এই ল'ৰাটোৰ লগত মই কিয় সম্পৰ্ক কৰিব নালাগে সেই কথাটো তুমি কিয় ক'ব নোৱাৰা মুঠতে জানি থোৱা সি ভাল ল'ৰা নহয়